নমস্কাৰ বন্ধুসকল, সকলোকে আন্তৰিক স্বাগতম জনাইছোঁ চেনেল বিতুপন ফ্লুট টিচলৈ। বন্ধুসকল, বহুকেইজনৰ অনুৰোধ যে আমি বাঁহীত কেনেকৈ ফুটো দিম, এইটো এটা মই চি বাঁহী লৈছোঁ, চি স্কেলৰ বাঁহীটো। এই ফুটাটোত সম্পূৰ্ণ ফুটাটো ওলাই থকাকৈ আমি ফুটো দিব লাগিব। ইয়াৰ যিটো পোক, সেই পোকটো সম্পূৰ্ণ ফুটাটো ওলাই থকাকৈ দিব লাগিব। কিছুমানে কি হয়, ফুটাটো ইয়াৰ মানে এইটো ইয়াৰ আধা এৰিছে, ইয়াৰ আধাটো ঢাকি পেলায়, আধাটো ঢাকি ফুটো ইয়াৰ তললৈ দি যিটো হাৱা, এই হাৱাটো দিলেও এটা ছাউণ্ড বেলেগ ওলাব। আৰু যদি আমি খোলাকৈ বজাওঁ বাঁহী এটা, আচলতে যিকোনো এটা বাঁহী যেতিয়াই আমি বজাবলৈ যাওঁ, ইয়াৰ সম্পূৰ্ণ খোলা মাত উলিয়াবলৈ হ'লে ইয়াৰ সম্পূৰ্ণ ফুটাটো সম্পূৰ্ণ ওলাই থাকিব লাগে। ইয়াৰ ছাইডৰ পৰা আমি এনেকৈ ফুটো দিব লাগে। মই দেখুৱাই দিছোঁ, খোলাকৈ ফু দিলে কেনেকুৱা মাছ ওলাব, আৰু ইয়াৰ ভিতৰৰ ফালে যদি আমি অলপ ইয়াৰ আধা অংশ উঠটোৱে ঢাকি পানি ফু দিয়াৰ ভিতৰলৈ ফু দিওঁ, তেনেহ'লে কেনেকুৱা ওলাব। তলৰ যিটো বন্ধ সম্পৰ্কৰ পাক, মই সেইটোকে দেখুৱাইছোঁ। মই এতিয়া প্ৰথমতে খোলাকৈ দিওঁ, যদি ফুটো আমি তললৈ কৰি দিওঁ তেতিয়া কেনেকুৱা হ'ব, আধা যদি বন্ধ কৰি পেলাই দিওঁ, এইটো ওলাব ফুটো দিওঁতে। আমি যেনেকৈ বটল এটা ফুৱালে যিটো ফু দিব, সৰু টাইগাৰ যিটো ফুৰিছোঁ সেইটো ফুৱাই দিব লাগিব, ইয়াত এনেকৈ দিব লাগিব। গতিকে বহুতে ফুটো দিব পাৰিছে আৰু কি হৈছে, চাৰে গামাকেইটাও বজাইছে, কিন্তু মাৰ পৰা যেতিয়া পাৰলৈ গৈছে তেতিয়া অকণ অসুবিধা হয়, গুচি গৈছে। আগতে এবাৰ দিছিলোঁ এই টেক্সটো, মই কেনেকৈ দিছিলোঁ টেক্সটো, চা ৰে গা মা, আটাইকেইটা আঙুলি এৰি দিলে বাঁহীটো মানে কণ্ট্ৰলৰ পৰা আঁতৰি গুচি যায়। আমি এতিয়া ধৰি আছোঁ ধুনীয়াকৈ, বাঁহীটো হাতত ৰৈ আছে, যেতিয়া আমি চা ৰে ৰে গা মা কৈ দিওঁ তেতিয়া আটাইকেইটা ইয়াৰ পৰা আঙুলি আঁতৰি যোৱাৰ লগে লগে বাঁহীটো কণ্ট্ৰলটো সলনি হৈ গুচি যায়। কিছুমানক কি কৰিব লাগে, মাটো কওঁতে আমি এই তিনিটা আমি বন্ধ কৰি থ'ব পাৰোঁ, ছাউণ্ডৰ কোনো পাৰ্থক্য নাহে, মা মায়ে হৈ থাকিব। কোনোবাই ক'বও পাৰে যে এই তিনিটা বন্ধ কৰি থ'লে মাটো আচল মাত নোলাব, কোনো কথাকেইটাই হ'ব, বজাই দেখুৱাইছোঁ মই। মাটো সদায় ইয়াৰ মানে চাইভাৰ এক অংশ, আধাতকৈ অকণমান কম ওলাব লাগে। কেনেকুৱা মাতটো ওলালে, আকৌ দি দিছোঁ, বন্ধ কৰি থৈছোঁ মই, মা হেঁট লৈছে, খুলি দিম এবাৰ, একেটা হৈছে না, একেটাই আছে। গতিকে এই তিনিটা ধৰি পানিও আমি মাছৰটো উলিয়াব পাৰোঁ। আচলতে কি, যেতিয়া আমি শিকাই দিওঁ তেতিয়া আটাইকেইটা খুলিলে মা হয় বুলি কওঁ, কিন্তু সুবিধাৰ্থে মানে সুবিধাৰ্থে আমি এই তিনিটা বন্ধ কৰিও মাটো উলিয়াব পাৰোঁ। কি হয়, বাঁহীটো মানে এই টিপাটো থাকি যায় হাতটো ধৰিব পৰা সুবিধাটো, আৰু যেতিয়া আটাইকেইটা আমি এৰি দিওঁ বাঁহীটো অলপ ইফাল সিফাল হ'বলৈ হয়, তেতিয়া মাটো ইয়াত আমি ভালে ভালকৈ দিব নোৱাৰা হৈ যাওঁ, গতিকে ছাউণ্ডটো বেলেগ হৈ গুচি যায়। আৰু যেতিয়াই আমি ফুকটো দিওঁ, এটা হেঁচা প্ৰয়োগ কৰি দিয়া হয়, সেই হেঁচাটো আমি যেতিয়াই মানে যিকেইটা চৰে বজাওঁ সেই হেঁচাটো থাকিব লাগিব, যিটো জোৰ দিছোঁ সেই জোৰটো লাষ্টলৈকে থাকিব লাগিব। গ'লেহে মাৰ পৰা পাটো ওলাব, মানে ফুটো যদি লুজ হৈ থাকে
তেতিয়া পাত নলাই কেনেকুৱা হ'ব? এই হেঁচাটো যেতিয়া থাকি যাব মা পা, এই তিনিটা নুখুলিলেও হ'ব, মা পা মা পা, যাৰ মাৰ পৰা পাটো নাহে এইখনকে প্ৰেক্টিচ কৰি থাকিব। এইটোকে প্ৰেক্টিচ কৰি থাকিব, যেতিয়া মাৰ পৰা পাটো ওলাইছে বুলি গম পাব তেতিয়া দিগদাৰ নাই। ধানিচা ৰে গা মা, পুনৰ একদম তীব্ৰ মানে তীব্ৰ মাটোলৈকে বজাবলৈ চেষ্টা কৰিব লাগে। এনেধৰণে চাৰ পৰা ওলালে পা, এইটো কিন্তু মৃদু লগে দি আছো চানে, এইটো কি কৈছোঁ, তাৰপৰা আমি এটা বন্ধ কৰি দিছোঁ, মৃদু লগে পাটো লাগিছে। গতিকে আপোনালোকে ফুটো ক'লোৱে যে ইয়াত সম্পূৰ্ণ ফুটাটো উলিয়াই পিনি ফুটো দিবলৈ চেষ্টা কৰিব, আৰু কিবা জানিব লগা থাকিলে সুধিব লগা থাকিলে নিশ্চয় কমেণ্ট কৰি সুধিব, জনাবলৈ চেষ্টা কৰি জানিব।